Hi, Namaskar, Punor Baku, Sagatam Zanetsakalu, Hokol, Kip Munai Native Videle, at the Aku Bozar Legosu, Kivakam Borokuni, Manet, he said, even Satilo Gosazi Lipologati Goyasuaru, Bozar Bra, Horaleke, but it's our Kam Hoygol, Jonai Bozar, Ekale, Bukapa, Borkundi Silako, Ekale, Bukapani Hoegol, Ekale, of the market, Kulisaru. Hello, Ebetaki Korita. Ebeta, do it take you? Oh, it is Papa. If I let do any, this is Chota Bim Betachin. Let do ah, hello, Mam. Come, Novita. Oh, again, too. Hi, Koydea, come, Mammy. Hi, Koydea, good boy. Oh, again. Oh, without too. Mamma, will go. Adivita. Hello. Quite a mammy, quite a. Mammy, go come and yah. Mammy, dear. Mamma. Yeah, better than is a fat cassidy. Why, man, Janice? Oh, Nakol Brock, I said. Oh, I did. Janice, a day. And two? Sound? Adi? Halgequa. And two, and again, a quarry. Taller tree, how would I? Yeah, question of a taller tree. Okay, Aji, Ami, chicken or asar bonam. Can you keep on a sea of Nelukis Hitacock? He called a video to a already chicken to Horu Horu Peace Corilo, say, Nico. Dangor yet your common Dangorki, Corribo Pare, Fale Peace Book, Mongol, Potomote, Manko to boil Corilo, say, boil Corilu, make a duet, Hikise, Arifale. এনেকে হৰু হৰু পিস কৰি লৈছে আৰু এইফালে ইয়াতে ইমান লৈছো বেছিকে লৈছো নহৰু আৰু আধা আৰু ইয়া শুকান জলকীয়া এটো এটো গুড়ি কৰিব লাগিব পাহি এটো মিক্সি গুড়ি কৰি লও এতিয়া আৰু এফালে নহৰুটো এনেকৈ কাটিব পাৰে নেকি নহয় দিগল কাটিলে হ'ব যদি এনেকে এটো মেনট হয় ইমানকে গুড়িকে নকৰিলে এটো কুণ্ডনাত এক এক দুইবাৰ এনেকে কুটিব পারে আর এইখানে মাংসখিনি এনেকে পিস করি লও এটা বহুত টেস্টি হয় এনেকে বনাই খালে তাহলে নহৰু আধা কাটিং চলি আছে এফালে হুনকালে হুনকালে কাট এফালে অলরেডি মাংসখিনি গুড়ি করা হৈ গল হৰু হৰুকে পিস কৰিলো এটা এফালে জলকিয়াটো মিক্সি কৰি লও বেছিকে গুড়িকে নহয় অলপ হয় যাব জুরিব এফালে এনেকেও দুপাল তিনপালকে এনেকেও কাটিব পারে কিন্তু যদি টাইম না থাকে এনেকে কুণ্ডনাটু এনেকে অলপ কুটিব পারে খুন্দিব এ এতিয়া জলকিয়াটো গুড়ি কইলম এ মিক্সি নতুনকে মিক্সিটো আনিছো প্রথমবার ইউজ কৰিছি এফালে জলকিয়া পাঁচত খুনিল আজিলি মানে বই করে এই আছে আদি Boy, Corey, but eh? Nah, nah, Rican Allegay, Sound Kiman Guri Hall. A lo common, like you are a common. Duberman, good idea. A hoigol, basic, Gurican Allegay, a hoigol. কেনা সার বনাবলে রেডি হৈ গলে ইফালে চিলি ফ্লেক্স মানে বেছিকে গুড়ি কৰা নাই ৰঙা জলকি এনেকে কুটি লৈ কুণ্ডি লৈছো মানে মিক্সি কৰিছো আৰু ইফালে আদা আৰু নহৰু একেলগে এনেকে কাটি লৈছো আৰু ইফালে মাংখ কিনি গুড়ি গুড়ি গুড়িকে কাটিছো আৰু ভালদৰে এদিন আপোনালোকক কেনেকে বনাই দেখাম আৰু এদিন দেখাম ভালদৰে মানে মাংখটো কেছাকে আনি বইল কৰাৰ পৰা দেখাম এটো আমাৰ অলৰেডি ষ্টকত আছিল মানে বইল কৰি কিনি জুয়েতে হেকা আছিল দুটামান এটো কানে আজি এটো সিম্পল কে বনাই দেখাম আৰু এনেকে মানে বনাই বহুত দিন পাঁচ সমাল লৈকে ৰাকিখিনি খাব পাৰি মানে ধুনিয়া টেস্টিও হয় কেৰাহি গৰম হল তেলটো দি লওঁ এতিয়া জুকত দিছো বেছিকে নহয় মানে মাংখটো বেছি নাই যে আমাৰ ফালে এক পোৱামান হ'ব মাংখটো গৰম কৰিব দিলাম ভালদৰে
মই কমকে জলাটো দিও মই আমাৰ লগৰি আছিলে মানে এনেকে বনাই আমাক খুৱাইছিল বিৰাট টেষ্টি বহুত টেষ্টি আছিলে এটো কাৰণে মই মাঝে মাঝে বনাও হিদিনা বনাইছিল ভিডিও কৰা নহল আকৌ আজি বনাইছোগে এটা এনেকে এক পোৱামান বনালে 15 20 দিন যায় অকমান অকমান খাব পাৰে বহুত জাল দিয়ে যে এটো কাৰণে এটো অকমানতে জুৰি যায় এ তেল গৰম হল ইয়াতে মই প্ৰথমত ঢালিছো এফালে নহৰু আৰু আধা কিলো ভাজি লওঁ ভালদৰে ভাজি লওঁ এটো অলপ জুকুৱাকে ইয়াত পানী পানী অলপ থাকি ৰখাই এনেকৈ কেঁচা হৈ যায় এইটো কাৰণে অকণমান ধুনীয়াকৈ মানে অলপ ড্ৰাই হোৱাকৈ ভাজি লওঁ ভালদৰে ইয়াতে বেলেগ এনেকৈ মছলা নিদিলেও হয় এইখিনিয়ে টেষ্টটো ওলাই আহে ইয়াৰ পৰাই মই দিছোঁ এতিয়া নিমখ নিমখটো মানে জোকত দিছোঁ সোৱাদৰ জোকত আৰু হালধি অকণমান দি দিওঁ আধা চামুচমান বেছিকৈ নহয় এইটো ভালদৰে ভাজি লওঁ কিন্তু এইটো এনেকৈ আধা সিজাকৈ নাভাজিব আপোনালোকে যদি বনাই খায় এইটো ধুনীয়াকৈ ড্ৰাই হোৱাকৈ ভাজি ল'ব আধা আৰু লচুনখিনি নহৰুখিনি ভালদৰে ভাজি ল'ব অলপ শুকুৱাকৈ এতিয়া মই ধুনীয়াকৈ অলপ এইটো যেতিয়ালৈকে নুশুকাই অকণমান ভাজি থাকিম এনেকৈ এই ধুনীয়াকৈ ৰং চোৱা হৈ গ'ল আধা আৰু লচুনখিনি এতিয়া মই ইয়াতে দিছোঁ মাংসখিনি দি লওঁ আগতে এনেকৈ এতিয়া ভালদৰে অলপ টাইম ভাজি লওঁ এনেইটো অলৰেডি এইটো বইল ধুনীয়াকৈ বইল কৰি ইয়াতে জিৰত হেকা আছে অলৰেডি সিজাই হয় এইটো কাৰণে অকণমান ভাজি লওঁ অলপ টাইম ধুনীয়াকৈ মিক্স হয় এয়া মাংসখিনি ভালদৰে অলপ ড্ৰাই হৈ গ'ল এতিয়া মই ইয়াতে জলকীয়াখিনি দি লৈছোঁ এইটো ইমানখিনি জলকীয়া লৈছোঁ ইয়াতকৈ বেছি দিয়ে কিন্তু মই এইফালে মাংসৰ অনুসাৰে দিছোঁ ইমানখিনি ভালদৰে মিক্স কৰি ভাজি লওঁ আজি মোৰ এইফালে জলকীয়াখিনি বহুতে কম হৈছে ইয়াতকৈ বেছি দিলে বেছি জাল হয় খাবলৈও টেষ্টি হয় বিৰাট ভাল হয় অলপ কম হৈছে বেছি জ্বলা খাব নোৱাৰে ঘৰৰ মানুহকেইটা সেইটো কাৰণে মই এনেকৈ বনাইছোঁ কমকৈ জ্বলা লগাই এই ড্ৰাই বেমবচুত এনেকৈ শুকানখিনি ৰ'দত শুকাই এনেকৈ বৈয়ামত ৰাখিছোঁ ধুনীয়াকৈ বহুত দিনলৈকে এনেকৈ থাকে বেয়া নহয় ইমানখিনি দিলে হৈ যাব গোন্ধটো ধুনীয়া হয় এইটো মই এতিয়া ঢালি দিম তাতে এয়া মাংসখিনি ভালদৰে মিক্স হৈছে ড্ৰাই হৈ গৈছে জলকীয়াটো ড্ৰাই হৈছে এতিয়া মই ইয়াতে দি দিম বেম্বো ড্ৰাই বেম্বোটো দি দিছোঁ ইমানখিনি দিম এনেকৈ ইমান গোন্ধ ধুনীয়া টেষ্ট আহিব ড্ৰাই বেম্বোটো ইমান ধুনীয়া গোন্ধ আহিছে ভালদৰে মিক্স কৰি লওঁ মিক্স কৰি লওঁ এয়া হৈয়ে গ'ল বেছি টাইম নালাগে ভাজিবলৈ কম সময়ৰ ভিতৰত এনেকৈ মাংসৰ আচাৰ বনি যায় চিকেন আচাৰ ধুনীয়া হৈছে টেষ্টি হৈ গ'ল এতিয়া গেছটো নমাই দিওঁ ঠাণ্ডা হ'ব দিলোঁ এনেকৈ কেৰাহীটো অকণমান অলপ টাইম তাৰপিছত বৈয়ামত ভৰাই ৰাখিম এইটো 15-20 দিনত 2-3 মাহ যিমান পাৰে আপোনালোকে ধুনীয়াকৈ ৰাখে ইমান দিনে ভালকৈ থাকিব মানে বেয়া নহয় ইয়াত একো এনেকৈ বেলেগ অন্য মছলা দিব নালাগে আৰু ভিনেগাৰ চিনেগাৰ একো দিব নালাগে এনেকৈ ধুনীয়াকৈ ভাজি বৈয়ামত ধুনীয়াকৈ ৰাখিলে ভাল হৈ থাকে এয়া মোৰ আচাৰ হৈ গ'ল গেছ নমাই দিলোঁ ধুনীয়াকৈ এনেকৈ ড্ৰাইকৈ হৈ গ'ল ড্ৰাই হৈ গ'ল এতিয়া অলপ ঠাণ্ডা হ'ব দিলোঁ এয়া চিকেন আচাৰখিনি হৈ গ'ল এতিয়া মই বৈয়ামত ভৰাম এইখিনি বৈয়ামত ইয়াতে ধুনীয়াকৈ ধুনীয়াকৈ শুকাই থোৱা বৈয়াম হয় এইটো এতিয়া 15-20 দিনৰ কাৰণে হৈ যাব অলপ অলপকৈ খালে ইমানেই ভাল লাগিছে ইমানেই টেষ্ট কৰিছোঁ বা ইমান টেষ্টি যদি এয়া ইয়াতে ভৰাম আৰু এই বৈয়ামতে ভৰাম যদি আপোনালোকে ভিডিঅ' চাই ভাল লাগে প্লিজ কমেণ্ট লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এয়া ভৰাইছোঁ এনেকৈ